নমস্কাৰ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅত মই সৌৰভ গাৰ্গ দুৰ্নীতি নিবাৰক শাখাই যিমানে অভিযান নচলাওক কিয় বা মুখ্যমন্ত্ৰী যিমান কঠোৰ নহওক কিয় আৰক্ষী যিমান কঠোৰ নহওক কিয় কিন্তু সলনি হোৱা নাই একাংশ চৰকাৰী কৰ্মচাৰীৰ চৰিত্ৰ সলনি হোৱা নাই একাংশ ঘুষখোৰ চৰকাৰী কৰ্মচাৰীৰ চৰিত্ৰ আৰু অভিযান চলি থকাৰ মাজতেই কিন্তু বিভিন্ন চৰকাৰী কাৰ্যালয়ত এতিয়াও অব্যাহত আছে ঘুষ লোৱা কাৰ্য আৰু এনে ঘটনা পুনৰ পোহৰলৈ আহিছে ৰাজ্যত আজি পুনৰ ঘুষ লৈ হাত দাঙিলে এগৰাকী চৰকাৰী কৰ্মচাৰীয়ে এইবাৰ ঘটনাৰ স্থান জনাইছোঁ ঘটনাৰ স্থান তামোলপুৰৰ নাগৰিজুলি সংঘত শিশু উন্নয়ন প্ৰকল্পৰ নিম্ন সহায়ক জ্যোতিৰ্ময় বৰুৱাক ঘুষ লোৱাৰ অপৰাধত আটক কৰা হ'ল আৰু দুৰ্নীতি নিবাৰক শাখাই ৰঙিয়াত অভিযান চলাই এইজন জ্যোতিৰ্ময় বৰুৱাক আটক কৰিল বা তেখেতক বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে প্ৰশ্ন হৈছে যে যি সময়ত ঘুষখোৰ কাৰ্যৰ বিৰুদ্ধে বা ঘুষ লোৱা যিসমূহ চৰকাৰী কৰ্মচাৰী আছে তেওঁলোকৰ বিৰুদ্ধে কিন্তু কঠোৰ হৈছে বা চৰকাৰী কাৰ্যালয়ত কোনো কাৰণত ঘুষ নচলিব বুলি মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছিল বা স্পষ্ট সকিয়নি আছিল আৰু মুখ্যমন্ত্ৰীৰ সকিয়নিৰ পিছতে কিন্তু বিশেষকৈ মুখ্যমন্ত্ৰী তদাৰকী শাখাই যিটো আমি চি এম ভিজিলেঞ্চ বুলি কওঁ চি এম ভিজিলেঞ্চে হওক বা আৰক্ষীয়ে হওক বা চি আই ডিয়ে হওক কিন্তু তৎপৰ হৈ পৰিছিল কাৰণ তেওঁলোকো তৎপৰ হৈছিল কাৰণ মুখ্যমন্ত্ৰীৰ কঠোৰ সকিয়নি আছিল এতিয়া বিচাৰি উলিয়াব লাগে ঘুষখোৰ চৰকাৰী কৰ্মচাৰীক যিসকলে যিকোনো কাৰণত সাধাৰণ ৰাইজৰ পৰা বা সাধাৰণ এজন জনতাৰ পৰা ঘুষ বিচাৰে তাকো কামৰ বিনিময়ত এই তেনেধৰণৰ কিন্তু কৰ্মচাৰীৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে কঠোৰ হোৱাৰ নিৰ্দেশ দিছিল কিন্তু ঠিক সেইখিনি সময়তে একাংশ কিন্তু এনেধৰণৰ ঘুষখোৰ যিবোৰ কৰ্মচাৰী আছে তেওঁলোকে নিজৰ চৰিত্ৰ সলনি কৰিব নোৱাৰিলে যাৰ ফলত আজিও ৰাজ্যৰ বিভিন্ন ধৰণৰ চৰকাৰী কাৰ্যালয়ত এনেদৰে নিৰ্বিঘ্নে ঘুষ লৈ আছে এছাম ঘুষখোৰ কৰ্মচাৰীয়ে আৰু তেনে এজন ঘুষখোৰ কৰ্মচাৰী আজি জালত পৰিল তামোলপুৰ জিলাৰ নাগৰিজুলি সংঘত শিশু উন্নয়ন প্ৰকল্পৰ নিম্ন বৰ্গৰ সহায়ক জ্যোতিৰ্ময় বৰুৱা যিয়ে যি ৰঙিয়াত তেওঁ আটক হ'ল আৰু তেওঁ কি কৰিছিলে সবিশেষ জনাব বিচাৰিছোঁ অংগনবাদী কৰ্মী আৰু সহায়িকা নিযুক্তিৰ বিনিময়ত কিন্তু ঘুষ লোৱাৰ অভিযোগ এইজন জ্যোতিৰ্ময় বৰুৱাৰ বিৰুদ্ধে আৰু এই জ্যোতিৰ্ময় বৰুৱাৰ আণ্ডাৰত আছিল সাতটাকৈ অংগনবাদী কেন্দ্ৰ সাতটা অংগনবাদী কেন্দ্ৰৰ পদৰ বাবে সাক্ষাৎকাৰ হৈছিল বাছনি পৰীক্ষা হৈছিল আৰু তাৰে চাৰিটা অংগনবাদী কৰ্মী আৰু তিনিটা সহায়িকা পদৰ বিপৰীতে তেওঁ সাক্ষাৎকাৰ অনুষ্ঠিত কৰিছিল আৰু সেই সময়ত কিন্তু যিসকল প্ৰাৰ্থী আহিছিল সেই প্ৰাৰ্থীসকলক তেওঁ ধন দাবী কৰাৰ বা ঘুষ লৈ চাকৰি দিয়াৰ প্ৰলোভন দিছিল যি তথ্য আহি পৰিছিল মুখ্যমন্ত্ৰী তদাৰকী শাখাৰ হাতত আৰু এই অভিযোগৰ ভিত্তিতেই বা সেই তথ্যৰ ভিত্তিত কিন্তু আজি দিনৰ ভাগত ৰঙিয়াত মুখ্যমন্ত্ৰী তদাৰকী শাখাই অভিযান চলালে আৰু অভিযানৰ সময়ত হাতে লুটে আটক কৰা হ'ল এইজন ঘুষখোৰ জ্যোতিৰ্ময় বৰুৱাক যি কিন্তু চাকৰিৰ বিনিময়ত কিন্তু অংগনবাদী কেন্দ্ৰৰ সহায়িকা বা অংগনবাদী কৰ্মীক নিযুক্তিৰ বিনিময়ত কিন্তু ঘুষ লোৱাৰ এটা গুৰুতৰ অভিযোগ আছিল এইজন জ্যোতিৰ্ময় বৰুৱাৰ বিৰুদ্ধে যি হৈছে নাগৰিজুলি সংঘত শিশু উন্নয়ন প্ৰকল্পৰ নিম্ন বৰ্গৰ সহায়ক কি কাৰণত ছোৱালী এজনীৰ পৰা পইচা সংক্ৰান্তত আৰু তেওঁ বিভিন্ন ধৰণৰ প্ৰাৰ্থীক ধনৰ বিনিময়ত চাকৰি দিয়াৰ প্ৰলোভন দিছিল কিন্তু প্ৰশ্ন হৈছে এনেধৰণৰ ঘুষখোৰ কৰ্মচাৰীয়ে কিন্তু এজন নহয় হাজাৰ হাজাৰ বা শ শ কৰ্মচাৰী আমাৰ ৰাজ্যৰ বিভিন্ন ধৰণৰ চৰকাৰী কাৰ্যালয়ত আছে যিয়ে প্ৰতিটো মুহূৰ্ততে যিকোনো কামত যোৱা এজন সাধাৰণ মানুহক কিন্তু তেওঁ ঘুষ বিচাৰি বিপদত পেলায় বা ঘুষ বিচাৰি অতিষ্ঠ কৰে যে ঘুষ নিদিলে কিন্তু কামটো তেওঁলোকে পেলাই ৰাখে কিন্তু এক মুখ্যমন্ত্ৰীয়ে মাজতে কৈছিলে যে আমি সকলো ডিজিটেল কৰিম কাৰণ এনেধৰণৰ যাতে মাজতে ৰাজ্যত বিভিন্ন ধৰণৰ দালালৰ বিৰুদ্ধে অভিযান চলিল তেতিয়া আমাৰ যিবোৰ মণ্ডল আছিল সেই মণ্ডল অফিচত অভিযান চলিল তাতো কিন্তু এনে ঘুষখোৰ বিভিন্ন ধৰণৰ অপৰাধীক ঘুষখোৰ কৰ্মচাৰীক ধৰিলে বা আটক কৰা হ'ল তেওঁলোকক নিলম্বন কৰা হ'ল কিন্তু তাৰ পাছতো চৰিত্ৰ সলনি নহ'ল একাংশৰ যিয়ে কিন্তু নিজৰ লোক সামৰিব নোৱাৰিলে যিয়ে নিজৰ লালসা সামৰিব নোৱাৰে কোনো ক্ষেত্ৰত তেওঁলোকৰ এইটো এটা চৰিত্ৰত তেওঁলোকৰ পৰিণত হৈছে যে তেওঁলোকে টকা নিদিলে কাম নকৰে বা যিকোনো এতিয়া যিটো অংগনবাদী কেন্দ্ৰত যি বাছনি পৰীক্ষা হ'ল হয়তো যোগ্যজনে নাপায় টকাৰ বিনিময়ত অযোগ্যজনকো চাকৰি দিলেহেঁতেন এইজন ঘুষখোৰ নিম্ন বৰ্গৰ সহায়ক জ্যোতিৰ্ময় বৰুৱাৰ আৰু সবিশেষ তথ্য জনাইছোঁ এই মুহূৰ্তৰ
কিছু সময় পূর্বে এই জ্যোতির্ময় বরুয়ার যে বাসগৃহ আছে তেওঁ বাসগৃহ আছে মহানগরীর কাষতে থাকা আজারার বঙ্গরার লাকিরাস্থিত বাসগৃহত কিন্তু দুর্নীতি নিবারক শাখায় অভিযান চলাইছে কারণ এইজন জ্যোতির্ময় বরুয়া অন্য বিভিন্ন ধরনের ঘুষ লওয়া কার্যত জড়িত থাকিব পারে বা তেওঁৰ ঘৰৰ পৰা নগদ ধন বা বিভিন্ন ধৰণৰ সোণৰ আ অলংকাৰ ধৰণৰ মূল্যৱান সামগ্ৰী উদ্ধাৰ হোৱাৰ সম্ভাৱনা আছে কাৰণ তেওঁক দিনটো জেৰা চলোৱাৰ পাছত যিহেতু তেওঁক ৰঙিয়াত গ্ৰেপ্তাৰ কৰা হৈছিল বা আটক কৰা হৈছিল তেখেতক প্ৰথম অৱস্থাত তাৰপিছত তেওঁক চিএম ভিজিলেঞ্চে যেতিয়া সোধা-পোছা চলালে সোধা-পোছাৰ অন্তত তেওঁ জেৰাত যিখিনি কথা ক'লে আৰু সেই জেৰাৰ পিছত কিন্তু পুনৰ মুখ্যমন্ত্ৰী তদাৰকী শাখা উপস্থিত হ'ল এটা দল আহি কিন্তু এই আজাৰাৰ বঙৰাৰ লাকিৰাস্থিত যি বাসগৃহ আছে জ্যোতির্ময় বৰুৱাৰ তাত এতিয়া অভিযান চলাই আছে আৰু এই অভিযানৰ সময়ত পোহৰলৈ আহিব যে কি আছে বা কিমান দিনৰ পৰা এনেধৰণৰ ঘুষ লোৱা কামত বা ঘুষখুৰি হিচাপে যিহেতু তেওঁ নিজকে প্ৰতিপন্ন কৰিলে যে তেওঁ এজন ঘুষখুৰ কৰ্মচাৰী সেইটো প্ৰতিপন্ন হ'ল কিন্তু তেওঁ পূৰ্বে কিমানৰ পৰা এনেধৰণে ঘুষ লৈছিলে সেইটো কিন্তু তদন্তত পোহৰলৈ আহিব কিন্তু প্ৰশ্ন হৈছে আৰক্ষী প্ৰশাসন ইমানখিনি কঠোৰ হোৱাৰ পাছতো মুখ্যমন্ত্ৰীটো বিশেষকৈ কঠোৰ হৈছে এই ক্ষেত্ৰত যে মুখ্যমন্ত্ৰীয়ে কৈছিলে যে ৰাজ্যৰ যিকোনো বিভাগত যিকোনো অফিচত বা যিকোনো কাৰ্যালয়ত কিন্তু কোনো কাৰণত যাতে ঘুষ লোৱাৰ দৰে কাম হ'ব নোৱাৰে বা তাৰ ওপৰত চোকা নজৰ ৰাখিব লাগিব কাৰণ গোটেই দালালখিনি আছিলে থানাৰ যিখিনি দালাল আছিলে যিসকলে 100 টকা বা 50 টকাৰ বিনিময়ত সাধাৰণ ৰাইজক এখন কাগজ লিখি দিছিল তেনেধৰণৰ কিন্তু সৰু সুৰা দালালবোৰক ধৰাইলে আৰক্ষীয়ে বা তেওঁলোকক জেললৈ পঠালে কিন্তু প্ৰশ্ন হয় যে এনেধৰণৰ ঘুষখোৰ যিবোৰ কৰ্মচাৰী আছে কিন্তু সেইবোৰ চৰকাৰী কৰ্মচাৰীয়ে কিন্তু এতিয়া ঘুষ ল'বলৈ আৰম্ভ কৰিছে আগতে তেওঁলোকে দালালৰ মাধ্যমেৰে লৈছিলে বা তৃতীয় পক্ষৰ হাতত লৈছিলে এতিয়া তেওঁলোকে পোনপটীয়াকৈ ঘুষ লৈছে কাৰণ বৰ্তমান সময়ত মণ্ডল অফিচতেই হওক বা বিভিন্ন ধৰণৰ চক্ৰ বিষয়াৰ কাৰ্যালয়তে হওক বা বিভিন্ন ধৰণৰ চিকিৎসালয়তে হওক যেনেধৰণৰ যিকোনো বিভাগতে নহওক কিয় কিছুদিনৰ পূৰ্বে PWD ডিপাৰ্টমেণ্টতো ধৰা পৰিছিলে অভিযন্তাক ধৰিছিলে পইচা লৈছিলে কিন্তু সকলো উচ্চ পৰ্যায়ৰ তেওঁলোক কিন্তু একো একোজন চৰকাৰী কৰ্মচাৰী কিন্তু প্ৰশ্ন হৈছে যে এই চৰকাৰী কৰ্মচাৰীসমূহৰ এনে চৰিত্ৰই কিন্তু পুনৰ পৰা উদঙাইছে যে একাংশ চৰকাৰী কৰ্মচাৰীয়ে কেতিয়াও ঘুষ ল'বলৈ নেৰিব কাৰণ ঘুষ লোৱাটো তেওঁলোকৰ চৰিত্ৰ তেওঁলোকৰ লোভ তেওঁলোকৰ এইটো এটা লালসা তেওঁলোকে কোনো কাৰণত এটকা এৰি দিব নিবিচাৰে বিশেষকৈ এইজন যোনজন নাগৰীজুলী সংঘত শিশু উন্নয়ন প্ৰকল্পৰ নিম্নবৰ্গৰ সহায়ক আছিল জ্যোতির্ময় বৰুৱা এইজনে কিন্তু 7টা অংগনবাদী কেন্দ্ৰৰ পৰীক্ষা পদৰ বাবে যি সাক্ষাৎকাৰ হৈছিল সাতটা অংগনবাদী কেন্দ্ৰৰ বাবে পৰীক্ষা হৈছিল বাছনি পৰীক্ষা হৈছিল সাক্ষাৎকাৰ হৈছিল তাত কিন্তু তেওঁ নিযুক্তিৰ বিনিময়ত ঘুষ লোৱাৰ তথ্য আহিছিল চিএম ভিজিলেঞ্চৰ কাষলৈ আৰু চিএম ভিজিলেঞ্চে কিন্তু সেই তথ্যৰ বিনিময়ত বা তথ্যৰ ভিত্তিত অভিযান চলাই এইজন ঘুষখোৰ জ্যোতির্ময় বৰুৱাক আটক কৰিলে আৰু তদন্ত অব্যাহত আছে কিন্তু এই ঘটনাই পুনৰবাৰ উদঙাইছে যে ৰাজ্যৰ প্ৰতিটো কাৰ্যালয়ে এতিয়া আছে ঘুষখোৰ একাংশ চৰকাৰী কৰ্মচাৰী।